18খন পুৰাণ আছে 4খন গ্ৰন্থ আছে তাত কটো লিখা নাই যে বাবা বাবাই ভাং খাইছিলে বুলি সবকে আপোনালোকে কব লাগে যে বাবাই কেতিয়াও ভাং খোৱা নাছিলে আৰু দেৱী মা বিখৰজন পৰ্ব চলি আছে আৰু তাৰ মাজতে আমি এজন বিশেষকৈ শিৱভক্ত লোক দেখা পাইছোঁ আৰু আমি অকণমান কথা পাতিম তেওঁৰ লগত আৰু মই প্ৰথমে তেওঁ যি বেগভূষা মই অকণমান দেখাই লৈছোঁ খুব সুন্দৰভাৱে তেওঁ হয়তো শিৱক খুব বেছিকৈ ভাল পায় আৰু তাৰ বাবে তেওঁ এই বেগভূষা লৈছে কি নাম আপোনাৰ দীপাংকৰ ৰাজখোৱা এই বেগভূষাটো কিয় লৈছে আপুনি আৰে বাবাক মই আজিৰ পৰা 10 বছৰৰ পৰা সাধনা কৰোঁ নমো পাৰ্বতীপতে হাৰ হাৰ মহাদেৱ কাল হাৰ দুখ হাৰ দৰিদ্ৰ হাৰ কষ্ট হাৰ ৰোগ হাৰ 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 মহাদেৱ আজিকালি কি হৈছে বাবা পূজা কৰোঁতে মানুহে ভাবে যে অকল বাবা খালেই মানে আপোনাৰ শিৱ পূজা কৰা সেইটো এইটো সম্পূৰ্ণ মিছা কাৰণ 18খন পুৰাণ আছে 4খন গ্ৰন্থ আছে তাত কতো লিখা নাই যে বাবাই ভাং খাইছিলে বুলি বাবাই খাইছিলে সৃষ্টিৰ বচাবলৈ হলাহল বিষ বিষ ধাৰণ কৰিছে তো বাবা কিয় বিষ মানে আপোনাৰ বাবা খাব এইটো সম্পূৰ্ণ মিছা ধাৰণা এইটো সমাজক চবকে আপোনালোকে ক'ব লাগে যে বাবাই কেতিয়াও ভাং খোৱা নাছিলে মানুহৰ এইটো আজি ধৰণৰ ভুল ধাৰণা লগাইছে মই আপোনাক চেলেঞ্জি কৰিব পাৰোঁ কোনো এখন মানে গ্ৰন্থত বা কোনো এখন আমাৰ পুৰাণত লিখা নাই যে বাবাই ভাং খাইছিলে বুলি এইটো মিছা ধাৰণা সেইটো কাৰণে আজি উঠি অহা যুৱ ভৱন আমি কৰোঁ যে হ'বে আজিকালি মানে সনাতন ধৰ্মটো আগবঢ়াই নিব লাগে আজিকালি দেখিছে আপুনি যেতিয়া আমাৰ এতিয়া নামনাথ য়োগীজী অহাৰ পাছত আপোনাৰ সৰু সৰু ল'ৰা ছোৱালীয়ে পূজাৰ প্ৰতি বা আপোনাৰ শ্ৰদ্ধা কৰিব ধৰিছে এইটো আমি সদায় সাংস্কৃতিক মানে সমাজটো আমি জীয়াই ৰাখিবলৈ সনাতন ধৰ্মটো আগবঢ়াই নিব লাগে ইয়ে মোৰ কামনা আৰু ইয়াৰ কাৰণে মই জনপ্ৰজন্ম যিখিনি ল'ৰা ছোৱালী আছে তাহাঁতক মই আগবঢ়াই নিবলৈ মই ছমাহ প্ৰায় কেদাৰনাথত থাকোঁ আৰু যিমানে আমাৰ অসমৰ লোকসকল যায় ছমাহ কেদাৰনাথত থাকোঁ মই খালিঘাট থাকোঁ তাত তপস্যা কৰোঁ সাধনা কৰোঁ অসমৰ যিমান যায় আমাৰ এটা টীম আছে গোটেই টীমে আপোনাক কেদাৰনাথত যোৱা মানুহক সহায় কৰিব এয়ে মোৰ সদায় নম্ৰালৈকে আহিব থাকিব আপুনি ছমাহ কেদাৰনাথত থাকে ছমাহ অসমত থাকে এতিয়া মাত্ৰ দুৰ্গা পূজাৰ কাৰণে আহিলোঁ আকৌ মই 25ৰ মোৰ ফ্লাইট আছে মই বাবা মন্দিৰ বন্ধ কৰিবলৈ গৈ আছোঁ মন্দিৰ বন্ধ হ'ব কেদাৰনাথ মন্দিৰ 1 তাৰিখে 1 ডিচেম্বৰত মন্দিৰ বন্ধ হ'ব তো বন্ধ কৰি মই আকৌ বেগ আহিম তাৰপিছত আকৌ যেতিয়া অপেনিং হ'ব আকৌ মই গুচি যাম তালৈ কি ক'ব আজি মাক বিদায়ো দিব লাগিব অকণমান দুখ আছে বহুত মনত বেয়া লাগে যেতিয়া 3 দিন আমি বহুত ভাল নৱৰাতি আমি পাতোঁ নৱৰাতি পতাৰ পাছত আমাৰ মনত বহুতখিনি থাকে শান্তি কাৰণ সমাজৰ কাৰণে ৰাইজৰ কাৰণে বহুত বেয়া লাগে আৰু এইটো বিদায় দিব লাগিব আকৌ বিদায় দিব লাগিব মাকো ভাল ভালে যাওক আৰু নেক্সট বছৰ আকৌ ভালে ভালে আহক আপোনালোকে ভাল থাকক সমাজ সকলোৱে ভাল থাকক এয়ে মোৰ আশীৰ্বাদ আছে হৰ হৰ মহাদেৱ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।